খবৰ আপোনালোকৰ মই বিউটি আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো মোৰ চেনেলটোলৈ আৰু আজি তেৰিকা বহুত চিঞৰিব লগা হৈছে মোৰ হেডফোনডাল নষ্ট হৈ গ'ল আৰু ওচৰৰ পৰা কথা পাতিলে ৰঙালাও যেন লাগে আৰু দূৰৰ পৰা কথা পাতিলে শুনিয়ে নাপায় এতিয়া মই আপোনালোকৰ লগত অলপ কথা পাতিম মায়ে ক'লে এতিয়া মোক কচু ভাজিবলৈ আৰু কচুৰ কথাটো ক'লেতো আপোনালোকে জানেই কিবা এটা ভাল লাগি যায় মোৰ কচু প্ৰিয় হয় আহকচোন আগতে কচুখিনি ভাজি লওঁ তাৰপিছত কথা পাতি আছোঁ আহকচোন মোৰ পিছে পিছে আমাৰ ঘৰৰ পিছফালে যাওঁ এইয়া মই জংঘলৰ ভিতৰত সোমাইছোঁ আৰু মই কলা কচু কাটি এইটো কচু আৰু এই পাতকেইটাক কাটি দিওঁ কাটিলে মই বঠি লৈছোঁ মই বঠিয়ে বেছি ভাল পাওঁ কটাৰী চটাৰী ভাল নাপাওঁ আৰু এয়া কচু কচু মোৰ কেইটা কাটি দিছোঁ আৰু আৰু এইটো এইটো কচু ভাজি এতিয়া মই বঠিৰে কচু কাটিম আৰু মই বঠিৰে কাটি ভাল পাওঁ কটাৰী ভাল নাপাওঁ সেইটোৰ কাৰণে যে মই কচুখিনি ধুই আনিছোঁ সেইখিনি কচুখিনি ধুই আনিছোঁ দেখুৱাই আছোঁ আপোনালোকক কচু ধুই আনিছোঁ জলকীয়া আনিছোঁ শুকান জলকীয়া আনিছোঁ পিচি দিম মই আৰু নহৰু আনিছোঁ পিঁয়াজ আনিছোঁ আলু এটা আনিছোঁ মই খতমত কৰি অলপ আলুৰে কচু বনাই দিওঁ আহক এইটো কচু এইটো কচু আপুনি কি বুলি কয় মই কলা কচু বুলি কওঁ আৰু আপোনালোকেও যদি এই কচুটো খাইছে মোক কমেণ্ট কৰি জনাব কচুটোৰ নাম আৰু খাইছেনে মোক কমেণ্ট কৰি জনাব আৰু যদি আপুনি কমেণ্ট নকৰে তেতিয়া জানিম আপুনি খোৱাই নাই কলা কচু আৰু এইটো কলা কচুটোৰ নামেই নাজানে খোৱাটোতো দূৰৰ কথা মই কেৰাহী গৰম হ'ব দিছোঁ কেৰাহী অলপ কেৰাহী গৰম হৈছে তেল দিছোঁ আন্দাজমতে তাৰপিছত আলুখিনি অলপ খতমত কৰি লাৰি দিম খতমত কৰি অলপ ভাজি দিম ভাজিছোঁ আৰু কি খতমত মানে লৰাই দিম অলপ অলপ নিমখ দিম হালধি দিম খতমত কৰি দিম আপোনালোকে ভাবিছে চাগে কি কচুত আলু দিয়ে এইটো আলু যেনেকৈ দিলে আপুনি হাত চেলেকি চেলেকি খাব আলুটো সৰু সৰু পিচ কৰি মই এতিয়া ভাজি আছোঁ এতিয়া লাহে লাহে ভজা হ'লে মোৰ আলুখিনি ভজা হ'ল ছাইড কৰি ৰাখিছোঁ এতিয়া মিঠাতে লেৰু একেখিনি তেলতে মই দুটামান জিৰা দিম কেঁচা জিৰা তাৰপিছত আদা নহৰুখিনি এনেই থেতেলি লৈছোঁ তাতে শুকান জলকীয়াখিনি ভালকৈ পিচা নাই চাওক
আপুনি ভাবিছে পিঁয়াজ কাটিলে পিঁয়াজ কিয় দিয়া নাই? মোৰ পিঁয়াজখিনি ভজা নাই, মই কচুৰ লগত দিছোঁ মই কাটি কিনে। এতিয়া মই কচুখিনিত নিমখ দিম আন্দাজ মতে। এতিয়া হালধি দিম, বেছি নালাগে, অলপ দিলে হৈ যাব। এতিয়া মানে মই আলুত দিছোঁ ন, লৰাই থাকিম। আজিতো আলুখিনি দি দিম। লৰাই থাকিব লাগে। এতিয়া মই ঢাকনিখন লগাই দিম। অলপ টাইম থকাৰ পিছত উঠাই দিম। এতিয়া মই ঢাকনিখন উঠাই দিম। বাপৰে বাপ, মস্ত গৰম হে। মোৰ কচু ভাজি হৈ যায়। অলপ পানী দিয়া নাই, ঢাকনি মাৰি মাৰি সিদ্ধ কৰি দিছোঁ। এয়া মোৰ কচু ভাজি ৰেডি হৈ গ'ল। চাওক গৰম হৈ আছে, আপোনালোকেও এনেকৈ বনাবলৈ চেষ্টা কৰিব। মই নাজানো, তথাপিও আপোনালোকক অলপ দেখুৱাইছোঁ। এনেকুৱা খালে আৰু বেছি টেষ্টি লাগে। কচু ভাজি ৰেডি হৈ গ'ল। চাওক ঘটমটো কৰি কিবা এটা বনালোঁ আৰু। নিজৰ বুলি ভাবিছে যেতিয়া আপুনি কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে, লাইক কৰিব, আৰু বেছি ভাল লাগিছে যদি শ্বেয়াৰ কৰিব। এই আহি পালোঁ, কচু কাটি ভাজি মানে সকলো কাম শেষ কৰি মই আপোনালোকৰ ওচৰত আহিলোঁ। এতিয়া আপোনালোকে ইমান টাইম কচু কাটিলোঁ ভাজিলোঁ চালে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। আৰু এতিয়া মোৰ কথা এটা ক'ম বুলি ভাবিছিলোঁ আপোনালোকক, শুনকচোন মই কেনেকৈ ইউটিউব খুলিলোঁ বা কোনে খুলিবলৈ আইডিয়া দিলে এতিয়া মই ক'ম। এটা টাইমত যেতিয়া মোৰ টিকটক আছিলে মই পুৰা পগলাৰ দৰে হৈ গৈছিলোঁ। টিকটক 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 টিকটক, ভাত খোৱাতে টিকটক, নোখোৱাতে টিকটক, চাহ বনাওঁতে টিকটক, অলপ এক ছেকেণ্ডৰ কাৰণে বাহিৰত ওলাই গ'লে টিকটক, টিকটকৰ কাৰণে বলিয়া আছিলোঁ মানে পুৰা। তেতিয়াই মোৰ সৰু পেহীৰ ল'ৰা ভাইটিয়ে ক'লে যে তই ইমান টিকটক কৰি আছে, এটা ইউটিউব চেনেল খুলি নলাগিয়, তাতে ইউটিউবত তোৰ টিকটকবিলাক দিব পাৰিবি, আচ্ছা আচ্ছা ভিউজ আহিব। ভাবিলোঁ ভাবিলোঁ আৰু খুলিব পাৰি। তাৰপিছত তাক মই ক'লোঁ, দে খুলি দেচোন এটা তই, দে ই খুলি দিলে। তাৰপিছত ভিডিঅ'কেইটা দি আছোঁ দি আছোঁ দি আছোঁ, হঠাতে টিকটক বন্ধ হৈ গ'ল। মোৰ মূৰ চুৰ বৰ একদম গৰম হৈ গ'ল। তেতিয়া
ভাবিলোঁ কিবা এটা বনাই বনাইতো থাকোঁৱেই মই ঘৰত। আপোনালোককো দেখুৱাওঁ, ময়ো খাওঁ, আপোনালোকেও খাওক। সেইটো কাৰণে আজি মই আপোনালোকক কচু বনাবলৈ শিকাই দিলোঁ। বা ময়ো জনা নাই ভাল কৰি যেনেকৈ বনাইছোঁ, কিন্তু হাত চেলেকি চেলেকি খাব লাগিব। আপোনালোকেও তেনেকৈ বনাবলৈ চেষ্টা কৰিব, আৰু নিজৰ বুলি ভাবিছে যদি প্লিজ প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু নতুন নতুন যোনে মোৰ ভিডিঅ'টো চাই আছে আজি, তেওঁকো কওঁ যে ছাবস্ক্ৰাইব কৰিব নেক্সট আৰু ধুনীয়া ধুনীয়া ভিডিঅ' পাবলৈ। আজিলৈ ইয়াতে সামৰিছোঁ, বাই বাই।